জয়ামণি ডেকাৰ কথাৰে আৰু কমল কলিতাৰ পাঠেৰে বিচাৰিলেই সকলো পোৱাহেঁতেন, বিচাৰিলেই সকলো পোৱাহেঁতেন। হেজাৰ কবিৰ কলমৰ ৰুগ্ধ গতিত নীলাবৰ বৰশী বৰশী নুঠিলহেঁতেন শব্দৰ জোৱাৰ। মন গহনত অনুভৱী লহৰে শব্দৰ আলিংগন সিঁচি নকৰিলেহেঁতেন সৃষ্টি কবিতা। বিচাৰিলেই সকলো পোৱাহেঁতেন, অভিজ্ঞতাৰ দুৱাৰ খুলি নিগৰি নাহিলহেঁতেন দুখ বেথাৰ অলেখ স্মৃতি। শব্দৰ জংকাৰ তুলি কবি নাগালেহেঁতেন বহু সুৰৰ আবৃত্তি। বিচাৰিলেই সকলো পোৱাহেঁতেন, সপ্তসুৰত সুৰ তুলি নৰচিলেহেঁতেন কটনা সুৰৰ পাঞ্চৈ। অভিজ্ঞতাৰ পাণ্ডুলিপি লিখি নাকিলেহেঁতেন বগা পৃষ্ঠাত বহুৰঙী শব্দৰ উমাল নৈ।